আপুনি মন কৰক এই অপ্ৰীতিকৰ পৰিস্থিতিটো। এই অপ্ৰীতিকৰ পৰিৱেশৰ আঁৰত পশ্চিম বিলাসীপাৰাৰ এ আই ডি এফৰ জ্যেষ্ঠ বিধায়ক হাফিজ বছিৰ আহমেদ কাছিমিক এইখন গেটতেই বাধা দিছিল নিৰাপত্তাত নিয়োজিত এগৰাকী এছ পিৰ বিষয়াই। চিনি পোৱা নাছিল হাফিজ বছিৰ আহমেদ কাছিমিক। তেওঁ অসম বিধানসভাৰ চাৰিবাৰৰ বিধায়ক, অসম বিধানসভাৰ শ্ৰেষ্ঠ বিধায়ক বঁটাৰে বিভূষিত। তেওঁ কেইজন বিধায়ককে নাপালে চিনি, দিলে প্ৰৱেশত বাধা, অপমান কৰিছিল বিধায়কগৰাকীক নিয়োজিত বিষয়াই। লগে লগে দলটোৰ জ্যেষ্ঠজনক কৰা অপমানক লৈ ক্ষুণ্ণ হ'ল ইজনৰ পিছত সিজন এ ইউ ডি এফৰ বিধায়ক। এইজন কাটলিচাৰাৰ বিধায়ক সুজামুদ্দিন লস্কৰ এই ঘটনা সংঘটিত কৰি পলায়ন কৰা বিষয়াগৰাকীক যেন এই দৰ্জাখন ভাঙি উলিয়াইহে আনিব। বাৰে বাৰে ঢকিয়ালে দুৱাৰখনত, খঙত অগ্নিশৰ্মা হোৱা দেখা গ'ল কোলা ৰঙৰ চাৰ্ট পৰিহিত দল গাঁৱৰ বিধায়ক মুজিবুৰ ৰহমান। জ্যেষ্ঠ বিধায়ক হাফিজ বছিৰ আহমেদক কৰা অপমানৰ বাবে পলায়ন কৰা বিষয়াগৰাকীক ক্ষমা খোজাৰ দাবী সুজামুদ্দিন লস্কৰৰ। এছ পিৰ বিষয়াই আগতেও দুলীয়াজানৰ বিধায়ক তেৰজ গোৱালাক চাইকেল লৈ অহাৰ বাবে চিনি নাপায় কৰিছিল অভব্য আচৰণ। সেই ঘটনাক লৈও তীব্ৰ বাক বিতণ্ডা হৈছিল গণেশ মন্দিৰৰ কাষৰ পুৰণি বিধানসভাৰ মূল প্ৰৱেশদ্বাৰত। আৰু এইবাৰ হাফিজ বছিৰ আহমেদ কাছিমিৰ লগত ঘটিল অনুৰূপ ঘটনা। 2018-19 চনৰ শ্ৰেষ্ঠ বিধায়কৰ সন্মান পোৱা বিধায়ক হাফিজ বছিৰ আহমেদকেই চিনি নোপোৱা এছ পিৰ বিষয়াই আহি থকা সময়ত যে নতুন বিধায়কক নগৰ নাকটি নকৰিব তাৰো নিশ্চয়তা নিশ্চয়কৈ নাই। ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।